Hello. Hello. আপোনালোক সকলোকে আমাৰ ইউটিউব চেনেল গুণগুণান মমৰ অনিতি ভিডিঅ'লৈ পুনৰবাৰ মই মনীষা আৰু গুণগুণে স্বাগতম জনালো নাগনি আশা কৰোঁ আপোনালোক সকলোৰে খবৰ ভাল আৰু আজি বহুত দিনৰ পিছত আচলতে ভিডিঅ' এটা কৰিবলৈ গৈ আছোঁ মাজতে তেনেকৈ নকৰি বহুত বেছিয়ে হৈ গ'ল দুসপ্তাহ মানে হ'ল চাগে মোৰ ভিডিঅ' নিদিয়া আৰু মানে কেতিয়াবা এনেকুৱা হৈ যায় ন কি আৰু একেটা বস্তুকে দেখুৱাই থাকিম নিচিনা আপোনালোকেও আমনি পাই যাব সেইটো কাৰণে কি মামা এটো কি হয় এইটো একো নহয় মামা এইটো কালি যে খাইছিলা সেইটো হয় আজি এটা বস্তু বনাবলৈ গৈ আছোঁ যিটো হৈছে ইণ্টাৰনেটত মই দেখি আছিলোঁ আপোনালোকেও দেখিছেই চাগে সেইটো বস্তু মই বনাবলৈ ট্ৰাই কৰিম আৰু আপোনালোককো দেখুৱাওঁ কাৰণ আমাৰ ভিডিঅ' যিসকলে চাই তাৰ ভিতৰত শিশু থকা মাতৃ আৰু বাচ্চা বহুত আছে বুলি মই ভাবোঁ আৰু সেইটো কাৰণে আপোনালোকেও ট্ৰাই কৰি চাব পাৰিব তেনেকৈ মই বস্তু বনাই আপোনালোককো দেখুৱাম আৰু ফাৰ্ষ্ট টাইম ট্ৰাই কৰিম আৰু তাৰপিছত আমি যাম আমাৰ পেহীহঁতৰ ঘৰত কাৰণ বাহঁত আহিছে বাহঁত যোৱাকালি আহিছে আৰু কালি যাবগৈ কিন্তু তাৰে আগে ভাবিছোঁ অলপমান ফুৰিব যাম আৰু পেহীহঁতৰ ঘৰতো মাতিছে গতিকে গোটেইখিনি আপোনালোকক দেখুৱাই থাকিম আৰু এতিয়া অলপমান কাম আছে তাৰপিছত আমি বনাম স্পেচিয়েল গ'ল্ডেন কাপৰ কাৰণে কেণ্ডি আৰু এইটো অকল সৰু বাচ্চা বুলি নহয় ডাঙৰসকলেও খাব পাৰিব তো এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ আপোনালোকে শেষলৈ চাব এনে গুণি কি হ'ল যা তুমি খেলি থাকাগে যা নেখেলা কি কৰি থাকিবা কি পুত নাই চুত নাই পুত নাই চুত নাই কিহতকে দিম বোলে ভাত নাই চুত নাইহে কয় কিহতকে দিম হালধীয়া চৰায়ে বাও ধান খাই শহুৰৰ পুতেকে নাও মেলি যায় মই গাটো ধুই লওঁ গনি দেৰি হৈছে চ তুমি জোনবাই পিছত কম দেই এয়া মই বনাবলৈ লৈ লৈছোঁ আদা আৰু গুড় আৰু আদাৰ পৰিমাণটো আৰু গুড়ৰ পৰিমাণটো বেছিয়ে হৈছে নে ঠিকে আছে ধৰিব পৰা নাই যিহেতু প্ৰথমবাৰৰ কাৰণে বনাই আছোঁ আৰু ইফালে গুড়খিনি মোৰ কিনি থোৱা বহুত দিনেই হ'ল গতিকে আপোনালোকে যদি জানে যে গুড় বেয়া হয়নে নাই বা কিমান দিনলৈ থাকে জনাবচোন মই প্ৰথমতে আদাৰ বাকলিখিনি কাটি লৈছোঁ আৰু আজি যিহেতু বহুদিনৰ পিছত ভিডিঅ' দিছোঁ গতিকে বহুদিন যেতিয়া ভিডিঅ' একেবাৰে নিদিয়াকৈ থাকোঁ হেবিটটোও নোহোৱা হৈ যায় আৰু সেইটো কাৰণে ভিডিঅ' কৰিবলৈও পাহৰি থকা নিচিনা হয় এই বস্তুটো মই গুণগুণৰ কাৰণে বহুত দিনৰ পৰা বনাম বুলি ভাবি আছিলোঁ আন শিশুসকলৰ কাৰণেও ভাল হ'ব সেইটো কাৰণে ভাবিলোঁ যিহেতু মই বনাই আছোঁ গতিকে আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ এতিয়া লাহে লাহে খুব ঠাণ্ডা পৰিছে আৰু ঠাইতো বহুত বেছিয়ে ঠাণ্ডা পৰিছে গতিকে সৰু ল'ৰা ছোৱালীবোৰৰ চৰ্দি আৰু কাহ একদম কমন হয় গতিকে সেইটোৰ কাৰণে মই বনাই আছোঁ আৰু গুণগুণৰ মই কৈছিলোঁৱেই মাজতে কেইদিনমান আগতে কাহ হৈছিলে গুণগুণক মই আদাৰ ৰস আৰু মৌ এনেকৈ দিওঁ কিন্তু তেনেকৈ প্ৰত্যেকটো শিশুৱে খাই ভাল নাপায় আৰু সেইকাৰণে আজি শিশুসকলৰ ষ্টাইলত বনাই আছোঁ যিটো খাই তাহাঁতিও ভাল পাব এয়া আদাৰ বাকলি গুচাই এনেকৈ সৰুকৈ কাটি লৈছোঁ আৰু আপোনালোকে ইয়াতকৈ অলপ ডাঙৰকৈও কাটিব পাৰে যিহেতু মিক্সি গ্ৰাইণ্ডাৰত দিমেই মিক্সি গ্ৰাইণ্ডাৰত দি মিহি কৰি ল'লোঁ এইখিনি এতিয়া কেৰাহীখন অলৰেডি মই পাতিয়ে দিলোঁ গৰম হ'বলৈ আৰু কেৰাহীখনত গোটেই আদাখিনি ঢালি লৈছোঁ আৰু এই কেৰাহীখনৰ তলটো মোৰ অকণ পাতল আছিলে কাৰণে ইয়াতে লাগি ধৰিছে বাৰু মই হেতাৰে পিছত মিলাই দিওঁগৈ আৰু এতিয়া এইখিনি অকণমান ভাজি লৈ ইয়াতে মই দি দিছোঁ গুড়খিনি আপোনালোকে যদি ইচ্ছা কৰে আগতীয়াকৈ অকণমান মেল্ট কৰি ল'ব পাৰে মই নাই কৰা ইয়াতে ডাইৰেক্ট দি দিছোঁ এয়া 2-3 মিনিটমান ভজাৰ পিছতে এনেকুৱা হৈছে এয়া দেখিছেনে মোৰ আদা ক'বাত এনেকৈ ৰৈ গৈছে একো নাই সেইখিনি মই ছাইড কৰি দিম আৰু এয়া প্ৰায় হ'ব হৈছে এতিয়া ইয়াতে মই দি আছোঁ নিমখ মোৰ ক'লা নিমখটো নাছিলে সেইকাৰণে পিংক সল্ট দিলোঁ আৰু লগতে এয়া অলপমান হালধি গুড়ি এই দুটা দি খুব ধুনীয়াকৈ এইখিনি আকৌ এবাৰ মিক্স কৰি ল'লোঁ আৰু শেষত আৰু এটা বস্তু দিম কিন্তু সেইটো শেষত দিম আৰু মোৰ কনচিষ্টেঞ্চিটো অলপমান বেছি ডাঠ নিচিনা লাগি আছিলে সেইকাৰণে অকণমান পানী দিছোঁ একদম কম পৰিমাণত এচামুচমান এনেকৈ পানী দি
এইখিনি কৰি লৈছোঁ আৰু এতিয়া পানী এবাতি লৈছোঁ আৰু তাতে এইখিনি দি চাইছোঁ আৰু এইখিনি যেতিয়ালৈকে মানে গলি নাযায় তেতিয়ালৈকে এইটো দেখিছেনে এতিয়ালৈ হোৱা নাই মানে এইটো চুই দিলে যেতিয়ালৈ ভাঙি নাযায় তেতিয়ালৈ কুক কৰিব লাগে আৰু এতিয়া মই শেষত যে কিবা এটা দিম কৈছিলোঁ জালুকৰ গুড়ি তেতিয়াই দি দিব পাৰে আচলতে মোৰ নাছিলে মই কিনিব পঠিয়াইছিলোঁ সেইকাৰণে শেষত দিছোঁ আৰু এই গোটেইকেইটা দেখি গমেই পাইছে কাহ বা চৰ্দি লাগি থাকিলে এই বস্তুটো খালে কিমান ভাল লাগিব আৰু লাষ্টত অলপমান গৰ্বৰ হ'ল কি হ'ল মই আপোনালোকক দেখুৱাই আছোঁ ৰ'ব এয়া মোৰ প্ৰায় হৈ গৈছিলে আৰু এয়া দেখিছেনে মই পানী বাতিটোত আকৌ এবাৰ দি চাইছোঁ আৰু এইখিনি দেখি মোৰ এনেকুৱা লাগিল যে এইটো হৈ গৈছে আৰু গতিকে মই নমাই দিলোঁ আৰু এইটো দেখিছেনে ভাঙিও যোৱা নাছিলে কেৰাহীখন এতিয়া নমাই আনি অলপমান ঠাণ্ডা হ'বলৈ দিছোঁ আৰু এনেকৈ প্লেট এখনত আচলতে পেপাৰতো ল'ব পাৰে কিন্তু মই এনেকৈ প্লেটতে লৈছোঁ আৰু এইকেইটাৰ খুব ধুনীয়াকৈ লাড্ডু টাইপত বান্ধি কেণ্ডি বনাই ল'ব পাৰে কিন্তু মোৰ ক্ষেত্ৰত কি হ'ল মই আৰু অলপ সময় বনাব লাগিছিলে যাৰ কাৰণে ইয়াৰ আঠাটো ভালকৈ নালাগিল আৰু এইটো লাড্ডুৱে নহ'ল গোটেই মোৰ হাতখনত মানে লাগি ধৰিলে মই আৰু অলপ সময় গৈ কেৰাহীত বনাব লাগিছিল কিন্তু মই প্ৰায় গোটেইখিনি এনেকৈ লৈ ল'লোঁ আৰু তাৰপিছত কাঁহীখনৰ অৱস্থাটো হৈছে এইটো আৰু ইফালে যিহেতু যাবলগীয়াও আছিলে সেইকাৰণে মই আৰু এইবিলাক নকৰিলোঁ এই গোটেইখিনি ঠাণ্ডা কৰি এনেকৈ টেমা এটাত ভৰাই ল'লোঁ কাৰণ এইখিনি কেণ্ডি নহ'লেও এনেকৈ হ'লেও খাব পাৰিব আৰু এইটোক মই নাম দিছোঁ ঘৰতে বনোৱা চ্যৱনপ্ৰাশ অগুনি তোমাৰ কাৰণে কি বনাইছোঁ চোৱা আৰু গুণগুণৰ এইবিলাক কি ষ্টাইলটো কি কৰিছা চোলাটো আহাচোন অকণমান টেষ্ট কৰিবা হা মা মাতিছে ন কি কৰি আছা বনাইছোঁ এইটো খাইছা একবাৰ খাইছা ষ্ট্ৰবেৰী কেণ্ডি হয় ষ্ট্ৰবেৰী ইয়াজবি বাই খালে মই খালোঁ ন চুবাই দিয়া টেষ্টি হয়নে চাওঁ ইফালে চোৱা আকৌ টেষ্টি দেখিছ ইয়াজবি বঢ়িয়া কেনেকুৱা থেংক ইউ আৰু এই জ্বলাৰ কাৰণে এইটো আদা দিছোঁ আৰু জালুক দিছোঁ কেনেকুৱা লাগিল ইয়াজবি টেষ্টি হেল্ল' গাইজ এইটো কোনে ক'ব দিছিলে তোক হেল্ল' গাইজ ইফালে ডাইৰেক্ট আহি ভিডিঅ' ষ্টাৰ্ট কৰিছোঁ ইয়াতে পেহীহঁতৰ ঘৰত মই কৈছিলোঁ যে দৌৰা দৌৰি হৈ আছে এইটো কাৰণে আচলতে ইয়াত যিহেতু নিমন্ত্ৰণ আছিল আহিবলগীয়া হৈ আছিল আৰু ইফালে মোৰ সেইটোত আৰু লাগি থাকিবলৈ সময় নহ'ল তথাপিও খাবলৈ বহুত ভালেই আছিলে বাৰু নগনি হয় এয়া হয় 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 মেডাম হয় মেডাম তো এতিয়া আমাৰ ইফালে খানাৰ খোৱা বোৱা ৰেডি হৈছে আৰু আহি পোৱা দেৰিয়ে হ'ল তাৰপিছতহে মনত পৰিছে মোৰ ভিডিঅ'টোৰ কথা এইফালে গুণগুণ আৰু ইয়াজবিক দুইটাকে চাওকচোন কিমান খেলিছে দুজনী ইয়াজবি বাই ক'ত গ'ল ইয়াজবি বাই ক'ত গ'ল পোৱালীকেইটা নে মই লোক বাবয়া মিডাং মতাকব আৰু ইয়াৰ খানা ৰেডি বেঙেনা ফ্ৰাই এইটো কি হয় এইফালে ভেজিটেবল পকৰি আৰু এইফালে চালাড এয়া পোলাও বনাইছে ঘৰতে আৰু এয়া হৈছে চিকেন এতিয়া প্ৰথমতে বাচ্চাকেইটাই খাই ল'ব আৰু তাৰপিছতে আমি তাই একেবাৰে হাত ধুই আহিলে তাকে आप पुलाव खाते हो क्या गुनगुन তোমাৰ গুণগুণ একদম অকলে অকলে বিজি गुनगुन मामा खाना मामा मामा बाबू ঐ গুণী ভৰিখন ইমান লেতেৰা হৈছে ঐ Pengen tepung kara. মই ভাজি কাজে Mulai mu tepung mulai buat ikan sudah. মানে মোক Mulai mu bagi nanti ya kan? কিটো Longko kan? অকদা Aku ya kan. Katni, nak. মই বনাইছিলোঁ সেইটো টমেটৰ চাটনিটো গুণী আহা অকণমান খাই যাবা এবাৰ ইফালে গুণগুণ
কি ক'ম ষ্টৰি তাৰপিছতে কি হ'ল মাউচটো যেতিয়া খেলি আছিলে Akin dong ama ole. আহি কি হৈ গ'ল মামা লায়নৰ একদম গাতে উঠি গ'ল নহয় লায়নৰ গাত পৰি তাৰপিছত লায়নটো সাৰ পাই গ'ল হয়নে আৰু এতিয়া আমি আমাৰ ব্লগ কেনেকাই হয় আমি খাই বৈ কথা পাতি বহুত ওলাই আহিলোঁ এতিয়া কাৰণ কালি ইয়াছ বিহত যাবগৈ গতিকে ইয়াৰ পৰা গৈ আকৌ সন্ধিয়া ক'ৰবাত ফুৰিবলৈ যোৱাৰ প্লেন আছে আৰু এয়া দেখিছে নহয় ঘৰ পাই গুণগুণ অলপ ফুলে আৰু তাৰপিছত আমি ওলাই আহিলোঁ চেণ্ট্ৰেল মল এনেই অলপমান বাচ্চাকেইটাক ফুৰাবলৈ ক্ৰিছমাছৰ সময়ত মলবোৰত গৈ খুব ভাল লাগে কাৰণ ইমান ধুনীয়াকৈ সজাই ৰাখে লাইটেই চাব নে ডেক'ৰেশ্যনেই চাব আৰু গৈ পাই গুণগুণে প্ৰথমতে এনেকৈ গাড়ীত উঠিলে আৰু তাৰপিছত তাইও লাইটবোৰ খুব চালে ঘূৰি ঘূৰি মই ক'লোৱে যে ভিডিঅ' ভালকৈ কৰা নহ'ল কিন্তু যি এনেকৈ এটা দুটা কৰিছিলোঁ তেনেকৈ আপোনালোকৰ ওচৰলৈ আগবঢ়ালোঁ আমিও বহুত এনজয় কৰিলোঁ তাতে গেম পাৰ্লাৰ এটা আছিলে তাতে মানাম আৰু মই পূৰা বাস্কেটবল খেলিলোঁ আৰু ঢেৰ কিবা কিবি গেম খেলিলোঁ এইফালে ইয়াছবি আৰু গুণগুণো কম নহয় এজনী ঘোঁৰাত উঠিছে এইফালে এজনী আকৌ হেলিকপ্টাৰ চলাইছে দেই ওলাই আহি আমি খালোঁ চুইট কৰ্ণ ঠাণ্ডাত চুইট কৰ্ণ খোৱাৰ মজাটোৱে বেলেগ তাৰপিছত আমি আহি গ'লোঁ ইফালে ৰেষ্টুৰেণ্ট এখনলৈ যিহেতু ৰাতি ডিনাৰ বাহিৰতে কৰি যাম বুলি ভাবিছিলোঁ আহিয়ে প্ৰথমতে খালোঁ ফুচকা আৰু ইয়াতেও ডেক'ৰেশ্যন খুব ধুনীয়া কৰি থৈছিলে ক্ৰিছমাছৰ কাৰণে ইমান ধুনীয়া লাইট আৰু লগতে ইয়াত দেখিছেনে ক্ৰিছমাছ ট্ৰি আৰু তলত এইবোৰ এনেই ফেক গিফ্ট বাকী যিয়ে নহওক আজিৰ ভিডিঅ'টো মই ভাবিছোঁ এনেকৈ সামৰোঁ আশা কৰোঁ আপোনালোকে চাই ভাল পালে বহুত মৰম দিব আৰু আমাৰ ফালৰ পৰাও বহুত মৰম থাকিল আজিলৈ আহিছোঁ বাই